মন্ত্ৰী বিধায়কলৈ নিজৰ চিকিৎসা কৰাই দেশৰ আখাৰৰ চিকিৎসালয়ত বা বিদেশত কিন্তু এই চিৰাচৰিত ধাৰণাক সলাই পেলাইছে কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁই দিল্লীৰ এইমছতো নহয় আমেৰিকা অথবা লণ্ডনতো নহয় চিকিৎসাৰ বাবে পুৱাই ৰাজেন গোহাঁই উপস্থিত হ'ল ৰঙিয়াত পিছে ডাক্তৰ বিচাৰি নহয় কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰীগৰাকী গ'ল বেজক বিচাৰিহে দীৰ্ঘদিন ধৰি উচ্চ ৰক্তচাপত ভুগি আছিল ৰাজেন গোহাঁই আৰু সেয়ে ৰঙিয়াৰ ফজল ওজাৰ ওচৰত শৰণাপন্ন হ'ল ৰাজেন গোহাঁই যি সময়ত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ পৰা প্ৰধানমন্ত্ৰীলৈ সকলোৱে সমগ্ৰ দেশজুৰি স্বাস্থ্যখণ্ডৰ বিপুল উন্নয়নৰ ঢাক ঢোল পিটি আহিছে সেই সময়তে মোদী চৰকাৰৰ এইজন মন্ত্ৰীয়ে এতিয়া নিজৰ চিকিৎসাৰ বাবে বাছি লৈছে বেজক উল্লেখযোগ্য যে প্ৰায়ে বেজালি কৰি সমালোচনাৰ সন্মুখীন হৈ আহিছিল ধুবুৰীৰ সাংসদ তথা এআইডিএফ প্ৰধান বদৰুদ্দিন আজমল কিন্তু এইবাৰ যেন আজমলে প্ৰচাৰ কৰা অন্ধবিশ্বাসৰ বাতৰি বাদ তুলিলে কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁয়েও চিকিৎসক এৰি বেজৰ ওচৰত উচ্চ ৰক্তচাপৰ চিকিৎসা কৰালে কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁয়ে পুৱাই কণ্ঠই লৈ বেজৰ ঘৰত উপস্থিত হ'ল ৰাজেন গোহাঁই ফজল ওজাই পানী জাৰি ছটিয়াই দিলে ৰাজেন গোহাঁই গা আৰু হেনো ফজল ওজাৰ জৰা পানী লৈকে সুস্থ হ'ল ৰাজেন গোহাঁই পানী শোধন কৰি ভৰি দিছোঁ কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী গৰাকীৰ এই অদ্ভুত কাণ্ডই এতিয়া আশ্চৰ্যচকিত কৰি তুলিছে স্থানীয় ৰাইজকো কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই ডাঙৰীয়া গম পালো ক'ত আহিছিল ফজল ওজাল তাত যি সময়ত জৰা ফুকাৰ এনে অন্ধবিশ্বাসৰ বাবে বহু ভণ্ডতান্ত্ৰিকে বহু পৰিয়ালৰ সৰ্বনাশ কৰিছে তেনে সময়তে এগৰাকী দায়িত্বশীল কেন্দ্ৰীয় মন্ত্ৰীয়ে এনেদৰে জৰা ফুকাৰ আশ্ৰয় লোৱাটো যেন সহজভাৱে ল'ব নোৱাৰিলে স্থানীয় ৰাইজে কেন্দ্ৰ চৰকাৰ বা ৰাজ্য চৰকাৰে স্বাস্থ্য বিভাগৰ উন্নয়নৰ কথা যিমানেই নকওক কিয় এতিয়া অসমৰ একাংশ সাংসদৰ যে দেশৰ স্বাস্থ্যখণ্ডৰ ওপৰত কোনো বিশ্বাসেই নাই সেই কথাই প্ৰমাণ কৰিলে বেজৰ চৰণত ৰাজেন গোহাঁই শৰণাপন্ন হোৱা ঘটনাই ৰঙিয়াৰ পৰা ইনামুল ইছলাম নিউজ 18 অসম নৰ্থ ইষ্ট